বাইদেউ এতিয়া কাক ঘূৰাই অনাৰ কথা ভাবিছে? মনক আৰু মন তেওঁৰ কি হয়? নিজৰ ল'ৰা বৰ্মন আৰু নীলিমে মন আৰু দুবৰীৰ বিয়াৰ কথা ভাবিছে। আৰু কি কৈছে জানা? আমি যদি সন্মতিও নিদিওঁ তথাপিও তেওঁলোকে মন আৰু দুবৰীৰ বিয়াখন পাতিবই। পাতক, পাতিবলৈ দিয়া। ইচ্ছা কৰিলে তোমাক নুসুধাকৈ মনক আনি মেডামে ঘৰ সোমাব পাৰে, কিন্তু মেডামে এইটো কৰা নাই। কিয় কৰা নাই? কাৰণ তোমাৰ মনত কষ্ট দিব বিচৰা নাই। মই বৰ্মন খুৰা আহিলে তোমাক মাতি দিবলৈ কৈছো কথাবোৰ আলোচনা কৰি ল'বৰ কাৰণে। বৰ্মন খুৰা আহক, আজি বুজাবলৈ অহা শিক্ষা ভালকৈ দি পঠিয়াম। বোৱাৰী, চাহখিনি পেলাই দিলা যে? এওঁ নাখায়। পেহী, কোনোবা আহিছিল নেকি বাৰু এতিয়া? নেজানো নহয়, কিয় সুধিলা? এওঁক কিবা এটা ভাবি থকাৰ নিচিনা দেখিলোঁ। বাবাই দেখোন সদায় তেনেকৈ চিন্তা কৰিয়েই থাকে। তাৰ দেহাটোহে ইয়াত আছে, মনটো কোনোবা দুনিয়াত আছে। অলপ আগতে ঠিকেই দেখিছিলোঁ, আৰু আজি তেওঁ মোক চাহ কাপো নিজেই খুজিছিল। এতিয়া আকৌ হঠাৎ কিবা চিন্তাত পৰিল। আজিৰ পৰা 20 বছৰ আগৰ সেনেকুৱা এটা ঘটনা। সিদিনা আমি দুপৰীয়া সকলোৱে অফিচৰ কামত ব্যস্ত আছিলোঁ, আৰু হঠাতে আমি খবৰ পালোঁ যে গণেশগুৰিত বম ব্লাষ্ট হৈছে। মনৰ দেউতাকৰ লগতে তোমাৰ মা আৰু দেউতাও গণেশগুৰিত থকা বুলি আমি গম পাইছিলোঁ, আৰু লগালগিকে আমি গণেশগুৰি পালোঁ। পৰিৱেশটো দেখি মই যথৰ হৈ পৰিছিলোঁ। গণেশগুৰি নহয় যেন সেয়া কোনোবা বিদেশী ৰাষ্ট্ৰ আক্ৰমণ কৰা এখন ধ্বংসস্তূপ চহৰ। চাৰিওফালে কেৱল কলা ধোঁৱা। বতাহৰ গোন্ধত ফাহি আহিছে মটৰৰ টায়াৰ আৰু মানুহৰ পুৰি যোৱা দেহৰ গোন। য'ত ত'ত ছিটিকি পৰি আছিল মানুহৰ মুণ্ডহীন নশ্বৰ দেহ। কাৰোবাৰ মৰণ কাতৰ চিঞৰ। ধ্বংসস্তূপৰ মাজত আমি তোমাৰ খুৰা আৰু মা দেউতাক বিচাৰি ফুৰিছিলোঁ, আৰু এঠাইত পালো। টেকেলি পিঠা বেচা সেই টেবুলখনৰ ওপৰত পৰি আছিল তোমাৰ মা। ভৰি দুটা নাছিল, হাত দুখনো জ্বলি আছিল। খুৰীয়ে যেতিয়া তোমাৰ মাৰ ওচৰ পাইছিল তেতিয়া কি কৈছিল জানা? বাবাক ভালকৈ ৰাখিবা, জীৱনৰ শেষ মুহূৰ্ততো তেওঁ তোমাৰ নাম লৈছিল। এগৰাকী মাতৃয়ে ইমান বেছি ভাল পায় নিজৰ সন্তানক। ইচ্ছা কৰাহেঁতেন তেওঁ চিঞৰিব পাৰিলেহেঁতেন যেন মোক বচাওক, মোক উদ্ধাৰ কৰক। নিজৰ কথা নাভাবি তেওঁ তোমাৰ কথা ভাবিছিল, কিন্তু চিঞৰা নাছিল। নিজৰ কথা নাভাবি কেৱল তোমাৰ কথা চিন্তা কৰিছিল, এজন সন্তানৰ কথা চিন্তা কৰিছিল। কিয় ভাবিছিল? তোমাৰ মনক দুখ দিয়াৰ ইচ্ছা মোৰ নাছিল, কিন্তু এগৰাকী মাতৃয়ে নিজৰ সন্তানক কিমান ভাল পায় সেই কথাটো প্ৰমাণ কৰিবলৈ, বুজাবৰ কাৰণে মই তোমাক এইখিনি কথা ক'লো। তোমাৰ মায়ে তোমাক যিমান ভাল পাইছিল, বাইদেউ কি মনক সিমান ভাল নাপায়? গতিকে নিজৰ সন্তানক বাইদেউ আজি ঘৰখনলৈ অনাৰ ক্ষেত্ৰত তুমি কিয় বাধা দিছা? কিয়? হেৰি, শুনিছেনে? নীলিমে আজি ফোন কৰিছিলে। কি কৈছে? আকৌ কিবা গণ্ডগোল লাগিল নেকি?
আপোনাৰবোৰ অনবৰতে এইবিলাক কথা মনলৈ কি আহে কওকচোন। একো গণ্ডগোল লগা নাই, মন আৰু দুবৰী বিয়াৰ দিন ঠিক কৰিছে। কেতিয়া? অহা শুক্ৰবাৰে। এই অলপ আগতে সিহঁতে বোলে দিনবাৰ চোৱাই আহিছে। কি হ'ল? সেই খবৰটো অহাৰ আগতে যদি মনহঁতৰ ঘৰৰ পৰা বিয়াখনত সন্মতি দিয়াৰ খবৰটো আহিলেহেঁতেন তেতিয়া বেছি ভাল আছিলে। পাব। আজি নীলিম আৰু বৰ্মন তেওঁলোকৰ ঘৰলৈ গৈ একেবাৰে গুৰিতে পানী দি আহিছে। মই কথাটো বুজি নাপালোঁ। অমৰক কথাটো অকণমান বুজাই দিলে আৰু সিও মান্তি হৈছে। কিবা ক'লে নে অমৰে? নাই, পাছত জনাম বুলি কৈছে। তেনেহ'লে আশা নকৰাই ভাল। আপুনি ইমান হতাশ নহ'বচোন, অমৰে বুজি পাব। বমন খুৰাই ঠিকেই কৈছে, মন আৰু দুবৰি ঘূৰি আহিলে যদি ঘূৰি সুখী হয় তেনেহ'লে মইনো কিয় আপত্তি কৰি আছোঁ। সেইটো হয়, মনত ঘূৰি আহিলে মোৰ দুদিনমান বেয়া লাগিব, কিন্তু ঘূৰিৰ সুখৰ বাবে মই সেইকণো সহ্য কৰিব নোৱাৰিমনে? দাদা, আজি বৰ্মন খুৰা আহিব পাৰে মন আৰু দুবৰীৰ বিয়া সম্পৰ্কে কিবা কিবি বুজাবলৈ। মই থাকিলেতো ভালকৈ উত্তৰ দিম, কিন্তু মই নথকা অৱস্থাত যদি আহে আপুনি মোক লগে লগে খবৰ দিব, মই কথা পাতিম বৰ্মন খুৰাৰ লগত। বৰ্মন খুৰাহঁত আহিছিল। আহিছিল? ক'ত গ'ল? বৰ্মন খুৰা, বৰ্মন খুৰা, বৰ্মন খুৰা গ'লগৈ। গ'ল? আৰে গ'ল যদি আপুনি মোক মাতি নিদিলে কিয়? তেওঁ মোকহে লগ কৰিবলৈ আহিছিলে। অনন্যা, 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 বটু, কি হ'ল? অনন্যা ক'ত? মাতি দিয়া। মাইনীবা, কি হ'ল, কিয় মাতিছিলা? বৰ্মন খুৰা যে আহিও গ'ল, তুমি মোক মাতি নিদিলা কিয়? মই গমেই নাপালো। মই তোমাক চাই আহিবলৈ কৈছিলো নে নাই? মইতো আহিবলৈ লৈছিলো, কিন্তু পেহীয়েহে মানা কৰিলে। ঘৰখনৰ মানে এতিয়া চবে নিজৰ মতে চলিব হা? ৰবাচোন সমুদ্ৰ, ইমান হুলস্থুল নকৰিবা। বাবা, কথাবোৰ মোক ভালকৈ কোৱাচোন। অলপ আগত বৰ্মন খুৰা আৰু নীলিম আহিছিল। নীলিম মানে মোক সেই মারপিট করা লড়াটো নহয় জানো, তাক মই পাব লাগিছিল। রব হে, আপুনি ইমান ধরফরাই কিয় আছে? হাপ যোৱাৰ পিছত লাঠিডাল বিচাৰি কি লাভ? ডাঙৰ দাই কি কৈছে আগতে সেইটো শুনি লওক। কিয় আহিছিল তুমি? আকৌ নজনাৰ অভিনয় কিয় কৰি আছা মা? বৰ্মন খুৰা আহিব বুলি তুমিতো মোক কৈছিলে। কথাখিনি শুনি লওঁচোন ডাঙৰ দা, ক। মন আৰু দুবৰীক এইখন ঘৰলৈ বিয়া পাতি লৈ অনাৰ কথা কৈছিল। বৰ্মন খুৰাৰ ইমান সাহস হ'ল নে নিজৰ মালিকক আহি বিয়াৰ কথা ক'ব পৰা হ'ল? আপুনি একেবাৰে ধৈৰ্য নোহোৱা মানুহ দেই বটু। তই কাক কথা কৈ আছো এনেকৈ? বটু, তুমি অকণমান মনে মনে থাকাচোন। বাবা, কোৱাচোন কি হৈছেনো? বৰ্মন খুৰাহঁতে মোক বহুতখিনি কথা বুজালে আৰু খুৰাহঁত যোৱাৰ পিছত ময়ো কথাবিলাক ভাবিলোঁ। মন আৰু দুবৰীক এখন ঘৰলৈ ঘূৰাই অনাত মোৰ একো আপত্তি নাই। ডাঙৰ দা, তই বৰ্মন খুৰাক ফোন কৰি পেলাই খবৰটো জনাই দে। এ মজা, এতিয়াহে বিয়াৰ উৰুলি দিয়া সময় নে কি কয় বাইদেউ? তোমালোকে কিন্তু এইটো ভাল কাম নকৰিলা মা। ইমান ডাঙৰ সিদ্ধান্ত এটা সমুদ্ৰক নোকোৱাকেনো কিয় ল'বলৈ ল'লা? মইতো একো সিদ্ধান্ত লোৱা নাই, আৰু তোমাক তোমাৰ আগতেও কৈছোঁ সমুদ্ৰক বুজোৱাৰ কথা। বটু, কেতিয়াই খবৰটো দিবলৈ মানা কৰা? তুমি কিবা এটা সিদ্ধান্ত ল'লে সমুদ্ৰ কেতিয়াও আপত্তি নকৰে। সমুদ্ৰৰ ওচৰলৈ গৈ আমাৰ ভুলে গ'ল বুলি কৈ দিলেই হ'ল। সমুদ্ৰ দেখাতহে ইমান কঠোৰ,
অন্তৰখন কিন্তু বৰ কোমল। ইমান ডাঙৰ কাম এটা কৰিবলৈ লৈছা, তাৰ মনতনো কিয় দুখ দিব লাগে? সমুদ্ৰক তুমি তেনেকৈ ক'লে সৰু হৈ নোযোৱা মা। যোৱা, সমুদ্ৰক তুমি কথাবোৰ বুজাই কোৱাগৈ, আৰু ময়ো বটুক ফোন কৰিবলৈ মানা কৰি আহোঁগৈ। সমুদ্ৰ, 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 দুৱাৰখন খোলাচোন, সমুদ্ৰ, সমুদ্ৰ। আজ কেহনা জৰুৰী হে কে তুমসে প্যার হুয়া হে, কে তুমসে প্যার হুয়া হে, বটু তই এতিয়াই বৰ্মন খুৰালৈ ফোন নকৰিবি দেই। কৰিলো হে। কিয় কৰিলি? ডাঙৰে কৰিবলৈ কৈছে কাৰণে কৰিলো আকৌ। কলে বুলি একেবাৰে লগে লগে ফোনটো তই কৰিলি। আচ্ছা, তই এটা কাম কৰ, তই এতিয়া আকৌ এবাৰ ফোন কৰ আৰু ক কি যে তই আগৰ কথাখিনি এনেই কৈছিলি, আৰু আৰু বাবা দা এতিয়াও মান্তি হোৱা নাই বুলি কবি। মই আকৌ মিছা কথা কেলৈ ক'ম? ৰাতি শুই থাকোঁতে যদি ঠেং এখন চুটি হৈ যায় তই ৰিক্স ল'বি নেকি? মিছা কথাৰ ঠেং চুটি তয়ো নকবি আকৌ দেই। আজ কেহনা জৰুৰী হে কে তুমসে প্যাৰ হুৱা হে। পেহি, অ পেহি, পেহি কি কৰি আছা? দেখা নাই, কাপোৰ জাপি আছো। কাপোৰ জাপিবলৈ এৰা, বাকচৰ পৰা নতুন কাপোৰ উলিওৱাৰ সময়। তইনো কি কৈ আছা, মই হলে একো বুজা নাই দেই। বিয়া, বিয়া ফাইনেল। মানে ডাঙৰ দাই সৰু দাৰ বিয়াৰ কাৰণে সন্মতি দিছে? কি, তুমি সঁচাই কৈছানে বটু? মই সঁচাকে কৈছো, অলপ আগতে বৰ্মন দা আৰু নীলিম দা আহিছিলে, ডাঙৰ দাক কিবা কিবি বুজালে, কি বুজালে মই কিন্তু নেজানো, এতিয়া ডাঙৰ দাই সন্মতি দিছে। তই সঁচাকে কৈছনে? বিশ্বাস হোৱা নাই যদি তলত গৈ পেলাই বাইদেউ সুধি আহাগে। ইয়াৰ কথা বিশ্বাস কৰিব নোৱাৰি, ৰবা মই বাইদেউক নিজে সুধি ৰবা। গৈছা যদি যোৱা, কিন্তু হেৰি হেৰি বাইদেউ আৰু ভিন্দৰ ওচৰলৈ নাযাবা, উতলি আছে। সমুদ্ৰ, দুৱাৰখন খোলাচোন, সমুদ্ৰ, সমুদ্ৰ। অ বাইদেউ, বুটুৱেকৰ কথাবোৰ সঁচানে বাৰু? এই বাবাই বোলে বিয়াখনত মত দিছে। কথাটো সঁচা, কিন্তু সমুদ্ৰইহে কথা এটাত বেয়া পাই আছে। সমুদ্ৰ, অ সমুদ্ৰ। অ বাইদেউ, জোঁৱাইনো কি বেয়া পাই আছে? আমি হেনো তাৰ লগত আলোচনা নকৰাকৈ সিদ্ধান্তটো ললো। অ, তাৰমানে জোঁৱাই ফোন পাতিছে? অ, সেইটোনো আৰু বেয়া পাবলগীয়া কথা নে? একো বেয়া পাবলগীয়া কথা নহয়, ঘৰৰ ল'ৰাটো ঘৰলৈ আহিব, ভাল লগা কথাহে। এইবোৰ এতিয়া উৎফোন চুপোন ভাঙিব নালাগে, ব'লক পিছে পৰা বুজালেও হ'ব। আহক আহক। সমুদ্ৰ, বৰ্মন দা, দুয়ো ঘৰে মান্তি হ'ল যেতিয়া, ইমান ভাল খবৰ এটা, গতিকে ঘৰখনলৈ অলপ মিঠাই নিনে জানো? নিম ৰবা, কিন্তু তুমি আজি আমাৰ ঘৰলৈ ভাত খোৱাকৈ যাব লাগিব। কিয়? কাৰণ দুবৰী আৰু মনক আজি কথাবোৰ আমি কম বুলি ভাবিছো, আৰু সেই সময়ত যদি তুমি থকা তেতিয়াহ'লে। হে, থাকিম আকৌ, কিয় নাথাকিম। আচ্ছা, এই দুবৰীহঁতৰ ঘৰলৈ খবৰটো দিব লাগিছিল নেকি? অহ, মই দি আছো ৰবা। কৰা কৰা, পাহৰি আছিলো, এক মিনিট ৰবা। খুৰী, খুৰী, খুৰী। অঁ, হেল্ল' খুৰী। খুৰী নহয়, মই প্ৰেৰণাইহে কৈছোঁ। অহ, এই খুৰী নাই নেকি? আছে, খুৰাক অকণমান গেটৰ ফালে উলিয়াই লৈ গৈছে, মই মাতি দিছোঁ ৰ'ব। নালাগে নালাগে, মই তোমাকে খবৰটো দি দিওঁ ৰ'বা, তুমি কৈ দিবা অমৰ মান্তি হ'ল। কি, আপুনি সঁচাকে কৈছেনে? মিছা ক'বলৈতো আজি আৰু ফাৰ্ষ্ট এপ্ৰিল নহয়। ইমান আপত্তি কৰি থকাৰ পাছত কেনেকৈ মান্তি হ'ল? আমাৰ বৰ্মনাই এনেকুৱাকৈ বুজাইছে, মান্তি নহৈ পাৰেনে? মই খুৰীক খবৰটো দি আহোঁ ৰ'ব। ঠিক আছে। খুৰী, খুৰী। কৈ দিলোঁ, খুৰী নাছিলে, প্ৰেৰণাকে ক'লোঁ। ঠিকেই আছে, এতিয়া ঘৰলৈ যাওঁ। অঁ, বলক।
সমুদ্ৰ সমুদ্ৰ মই অনন্য দুৱাৰখন খোলাচোন খোলা মায়ে আহি পেলাই দুৱাৰখন নক কৰি আছিলে তুমি কিয় খুলি নিদিলা কিয় খুলিম মই মায়ে তোমাক চৰি ক'বলৈহে আহিছিলে ভুল এটা কৰাৰ পিছত চৰি ক'লে মই মাফ কৰি দিম নেকি বটুকো মই ঠিকছে গালি দি থৈ আহিছো তাক গালি দি একো লাভ নাই গণ্ডগোলটো গুৰিতহে লাগি আছে মই কথা এটা বুজি পোৱা নাই বৰ্মন খুৰাইনো এনেকুৱা কি কথাটো ক'লে যিটো কথা শুনাৰ পাছত দাদাই বিয়াখনত সন্মতি দি দিলে কোম্পানীৰ কিবা লাভৰ কথা ক'লে চাগে আৰু দাদাটো একেই চবৰে চকু কেৱল দেউতাকৰ কোম্পানীটোৰ ওপৰত আরে পুরুষ হয় যদি এই কোম্পানিটো তোমার নামত লিখি দি নিজে এটা এস্টাবলিশ করে দেখক না তেতিয়াহে পুরুষ বুলি কম কা পুরুষ সব